माय डियर स्टूडेंट्स वेलकम हेर आई एम प्रसेनजित नमस्कार तुम्हारक गणित पाठ स्वागत जानसो आज ये भिडिओ पंचम श्रेणी गणित पाठ्यपुथिर पाठ नंग न हममिति पेज नंग 107 110 लेके बुझाबले चेष्टा कर हममिति मरम छात्र छात्री तुम लोग इतना कि देखिसा कटाम पात देखिसा है ना यू कठाल पात यू हल कसु पात जबा फुलर पात यू पान है ना इतना कठाल पात तो चुनाव भल्ड कठाल पात यह समान भाज कर दूँ ते हम तो समान बहि गल है तेनाली जानूँ जो क्या बस्तु चित्रक समान दुभग भाग आन ऊपर पेलाय दिले सम्पूर्णरूपे मिली जाए तेनहले बस्तुटुक चित्रटुक आमि कि करू सममितित थका बुलि कब पारू तार माने कि आछे सममितित आछे है ना आरो भाज करिले जिडाल रेखाय हुबहु दुटा समान अंशत भाग करे ताके कि बुलि कोवा हय सममिति रेखा तेनहले एतु सममिति रेखा कोनटो होबो एतु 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 माजरतो एतु कि होबो सममिति रेखा है ना तोमालोके सोआ एटा ये कसुपात तो चुआ आम ये समान मिले दिले मिली जाए है ना मिली जाए कसुपात तो कि हल सममिति थके कसुपातर यहडाल मजर हेटो हल सममिति रेखा सीदर जवा पात तो चुआ यह समान मिले दूँ तक सममिति थके है ना आको ये मजर जी आए कि सममिति रेखा सीदर पान तो चुआ यह मिले दूँ पता समान हल ना समान एक हूबहु मिली गल और ये मजर तो हल सममिति रेखा बुझी पाला ना तुम लोग छात्र छात्री इमान पर आम कि बुझी पालू कोनो आकृति सममितर है नीक्षा कर भाजक जापि चाह लगे जदि दुटा भाज सम्पूर्ण एक तेंते बुझ लगे আকৃতিটোৱে সমিতির ধর্ম পালন করেছে। মরমর ছাত্র ছাত্রী সকল মানে এটা এখিলা কাগজ ললু এই কাগজটো হল বর্গা আকৃতি তার মানে ইয়ার বর্গ বর্গ মানে কি আমি জানো যে যার চারিটা ফাল সমান থাকে এটো যিমান হব এটো ইমান এটো ইমান হ্যাঁ না এটো বর্গা আকৃতি এই কাগজটো যদি ভাস করে দিও তাহলে কি হল এটার লগত আটা মিলি গল না পুরা মিলি গল তার মানে সমমিতিত আছে তেনহলে সমমিতি রেখা কোনটো হবো এই মাজর এডাল হবো সমমিতি রেখা হ্যাঁ ঠিক সেদরে আমি কোনা কোনি এইদরে মিলাই দিব পারো বর্গ এদরে মিলাই দিলেও কি হবো এটা সমমিতিত আছে হ্যাঁ তার মানে আমি জানো যে এটা ভাগ আনটোর উপর পুরো মিলি গেছে তাহলে এটা সমমিতিত আছে তাহলে এইবার হবো এইটো এডাল হবো সমমিতি রেখা এইদরে তোমালোকে বিভিন্ন প্রকারে বর্গাকৃতি সমমিতিত তোমালোকে দেখুৱাব পাৰিবা তোমালোকে নিজে কৰিবাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি এটা এইদৰে এটা কাগজ ললোঁ কাগজটো একদম সমানে ভাগ কৰি দিলোঁ ভাঁজ কৰি দিলোঁ এতিয়া ভাঁজ কৰাৰ পিছত আমি কি কৰিব পাৰোঁ ইয়াত ধৰি লোৱা হ'ল এই ভাঁজৰ মাজে মাজে আমি এটোপাল তেল দি দিলোঁ এই মুহূৰ্তত মোৰ ওচৰত চিয়াহী নাই তোমালোকে চিয়াহী দিও কৰিব পাৰিবা মই তেল দি কৰি দিছোঁ এটোপাল তেল দি দিলোঁ এতিয়া এইটো কি কৰোঁ আমি এই মাজে মাজে এইদৰে আকৌ কি কৰিছোঁ আগৰ দৰে ভাঁজ কৰি জাপি দি হেঁচা মাৰি ধৰিলোঁ হেঁচা মাৰি ধৰাৰ পিছত আমি যেতিয়া ভাঁজটো খুদি দিলোঁ তেতিয়া দেখিলোঁ এতিয়া সমিতিত পৰিলে নাই দেখিছে একদম সমান একে আছে তেনেহ'লে এইডাল ৰেখা হ'ল কি সমিতি ৰেখা হয় নাই এইটো সমিতিত আছে তোমালোকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি বুজি পালোঁ যে যদি কোনো আকৃতি মাজেৰে ভাঁজ কৰিলে দুটা সম্পূৰ্ণ সমান অংশ পোৱা যায় ভাঁজ কৰা ৰেখাডালকে সমমিতি ৰেখা বোলা হয় বা লাইন অফ সিমেট্রি মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ গণিত পাঠ্যপুথিৰ 108 পেজত ইয়াত দিছে কাৰ্য কিছুমান তলৰ ছবিবোৰত সমমিতি ৰেখা আঁকো আহা মই এটা আঁকি দিছোঁ তোমালোকে বাকীবোৰ আঁকিবাচোন ধৰা সমমিতি ৰেখা একদম মাজে মাজে এইদৰে
আঁকি দিবা। এটা হল সমমিতি রেখা। তোমালে এই বাকি চিত্রবর তোমালে নিজে আঁকিবা, নিশ্চয় পারিবা, হয় না? ধর এইটু, এইটু আমি যদি আঁকো তাহলে কি হব, একদম সমানে মাঝে মাঝে দিব লাগিব। এটা তোমালে বাকিবর নিজে আঁকিবাচন। তোমালোকৰ গণিত পাঠ্যপুথিৰ 109 পেজত দিছে তলৰ চিত্ৰবোৰৰ একোডালকৈ সমমিতি ৰেখা আঁকো আহা। তোমালোকে এইদৰে এই মাজে মাজে আঁকি দিবা, তোমালোকে এইদৰে এইটো এইদৰে মাজে মাজে আঁকি দিবা, পাৰিবানে? মই এটা আঁকি দেখাইছোঁ, এইদৰে আঁকি দিবা। তোমালোকে বাকীবোৰ নিজে কৰিবাচোন। আৰু আমি জানো যে কোনো কোনো চিত্ৰত কেইবাডালো সমমিতি ৰেখা পোৱা যায়, যেনেকৈ এইটো এইদৰে কৰিব পাৰোঁ, এইটো এইদরে করবো, এটা আয়তকার একটা কাগজ, এই বর্গাকার হলে আমি এইদরে আঁকিব পারো, এইদরে কোনা কোনি দিব পারো, মাজত দিব পারো, এইটো তো আমি কেবা প্রকারের সমমিতি আঁকিব পারো। তোমালোকে এইবর নিজে করবাসন। ইয়াত এটা কার্য দিছে, সমমিতি রেখার সহায়ত তলর আকৃতিবর সম্পূর্ণ করো আহা। কিদরে করবে? এইটো একদম সেম এইদরে এই চিত্রটা চা। এটা সমমিতি রেখার সহায়ত আমি আকৃতিটা সম্পূর্ণ করবো। আমি এইদরে একে টাইপৰ এইদৰে এইদৰে তোমালোকে সম্পূৰ্ণ কৰি আকৃতিটো সম্পূৰ্ণ কৰিবা। এইদৰে তোমালোকে বি নামৰ চিত্ৰটো এইদৰে তোমালোকে সম্পূৰ্ণ কৰিবা, চিটো, ডিটো এইদৰে কৰিবা। তাৰমানে এফাল যেনেকৈ আছে আনটো অংশ এইদৰে অংকন কৰিব লাগিব। এইদৰে ই এফ তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা। থেংকছ ফৰ ৱাচিং, ষ্টে কানেক্টেড। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত এই পাঠৰ বাকী থকা গণিতসমূহ বুজাবলৈ চেষ্টা কৰা হ'ব। থেংক ইউ ছ' মাছ।